এতিয়া অন্ত পৰিব ভকত চাপৰিবাসীৰ দুৰ্দশাৰ। কাৰণ যোৱা বছৰ বানত ছেপ্টেম্বৰ মাহত ভকত চাপৰিৰ পৰা মূল পথলৈ সংযোগী যিখন কাঠৰ দলং, সেই দলংখন ভগাৰ পাছতে ভকত চাপৰিবাসীৰ দুৰ্দশা আৰম্ভ হৈছিল। আৰু বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে যে যিসকল ছাত্ৰ ছাত্ৰী হওক বা জৰুৰীভাৱে ইয়াৰ পৰা ভকত চাপৰিৰ পৰা ওলাই যাবলগীয়া যিসকল লোক স্বাস্থ্যৰ ক্ষেত্ৰতে হওক বা বিভিন্ন ক্ষেত্ৰত ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰতে যিসকল লোক ওলাই যাব লাগে তেওঁলোকে আচলতে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে, যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে। কাৰণ মূল পথৰ লগত সংযোগী দলংখন ভগাৰ পাছতে এনেদৰে যাতায়াত অব্যাহত ৰাখিবলগীয়া হৈছে। আৰু জলপৃষ্ঠ বৃদ্ধি পোৱাৰ পাছতে ভকত চাপৰিবাসীৰ এই দুৰ্দশা, যিহেতু যিটো খুঁটি, এই খুঁটিয়েদি পানী সোমাই অহাৰ পাছতে এনেধৰণৰ পৰিৱেশ আৰম্ভ হৈছে। আৰু দেখুৱাইছোঁ যে বৰ্তমান সময়ত নটা বাজি গৈছে, কিন্তু বৰ্তমানো ছাত্ৰ ছাত্ৰীসকল পাৰ হোৱাত যথেষ্ট সমস্যাৰ সন্মুখীন হৈ আহিছে। ইয়াৰ লগতে বিভিন্ন যিসকল জৰুৰীকালীনভাৱে ভকত চাপৰিৰ পৰা ওলাই যাবলগীয়া বা ব্যৱসায় বাণিজ্য বা স্বাস্থ্যৰ ক্ষেত্ৰত যিসকল লোক ওলাই যাব লাগে সেইসকলেও যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে। বিভিন্নজন ব্যক্তি আছে, 16খন গাঁৱৰ ৰাইজে এনেদৰেই দৈনিক আচলতে সমস্যাৰ সন্মুখীন হৈ আহিবলগীয়া হৈছে। আৰু এখন দলং হোৱাৰ কথা কৈছে যদিও কিন্তু বৰ্তমানলৈকে সেই দলংখন হোৱা নাই। আৰু বৰ্তমান ছাত্ৰ ছাত্ৰীকে ধৰি ভকত চাপৰিবাসীৰ ৰাইজে এনেদৰে যাতায়াত কৰি থাকিবলগীয়া হৈছে। চাওক, বিগত বৰ্ষত যিহেতু দলংখন ভাগি গৈছিল, তাৰপিছতে টুলুঙা নাৱেৰে যাত্ৰা কৰি থাকি আছে ভকত চাপৰি অঞ্চলৰ ছাত্ৰ ছাত্ৰীকে ধৰি যিসকল ৰাইজ আছে তেওঁলোকে। কিন্তু যেতিয়া এজন ৰোগী বা ছাত্ৰ ছাত্ৰী সময়মতে বিদ্যালয়ত বা মেডিকেলত উপস্থিত হ'ব লাগে, তেওঁলোক উপস্থিত হ'ব নোৱাৰে। জিলা প্ৰশাসনক অনুৰোধ জনাওঁ, যি পৰ্যন্ত দলংখন নহয় তেতিয়ালৈকে আৰু এখন মাৰণৰ ব্যৱস্থা কৰি দিয়ক, দুজন কৰ্মচাৰী আৰু দিয়ক, তেতিয়াহে ছাত্ৰ ছাত্ৰীসকলৰ যাতায়াতৰ সুচল ব্যৱস্থা হ'ব। আৰু অতি শীঘ্ৰে অসম চৰকাৰে যিখন দলং ইয়াত প্ৰস্তাৱত লৈছে সেই দলংখন নিৰ্মাণ কৰি দিবলৈ দাবী জনাইছোঁ। নিশ্চিতভাৱে আচলতে যথেষ্ট অসুবিধাৰ সমস্যাৰ সন্মুখীন হয় ছাত্ৰ ছাত্ৰীসকল, কাৰণ সময়মতে গৈ বিদ্যালয় নাপায়গৈ। কাৰণ ইতিমধ্যে 9 বাজি গৈছে আৰু 9 বাজি যোৱাৰ পাছতে যিসকল ছাত্ৰ ছাত্ৰী ওলাই যাব লাগে, যি বিদ্যালয়ত উপস্থিত হ'ব লাগে, সময়মতে উপস্থিত হ'ব লাগে, সেইসমূহ উপস্থিত হ'ব পৰা নাই, যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। অসুবিধা একেবাৰে অসুবিধা, এনেকুৱাকৈ অসুবিধা হ'লে মানুহ কেনেকৈ হ'ব? যান বাহত মানুহে কিমান কষ্ট পাইছে, কিমান কি কৈছে, মোৰ এতিয়া এখন দোকান এখন আছে, এইখিনিতে আহোঁ ৰৈ থাকিব লাগে, এইফালেও এইপাৰো মানুহ, সেইপাৰে মানুহ, সেইখিনি ল'ৰা ছোৱালীবিলাকে কিমান কষ্ট পাইছে, ভোকত আহে সিফালে আহি ঘৰ পাবলৈ, ছাত্ৰ ছাত্ৰীসকলেও সময়মতে নাপায়, সিহঁতৰ দেৰি হয়, স্কুললৈ যথেষ্ট পলম হয়, আচলতে এখন নাও আছে যথেষ্ট সদায় এনেদৰে পলম হয়, সদায় এনেদৰে। চৰকাৰক কি কি ক'ব? নিশ্চিতভাৱে আচলতে যি ছাত্ৰ ছাত্ৰীসকলৰ যি অসুবিধা, ইয়াৰ লগতে স্বাস্থ্যৰ এখন জৰুৰীকালীনভাৱে যিসমূহ ৰোগী ওলাই আহিব লাগে বা ব্যৱসায় বাণিজ্যৰ বাবে যিসমূহ লোক ওলাই আহিব লাগে তেওঁলোকে যথেষ্ট সমস্যাৰ সন্মুখীন হৈ আহিছে। আৰু বৰ্তমান সময়ত আচলতে অকল ছাত্ৰ ছাত্ৰীয়ে নহয়, ইয়াৰ লগতে যিসমূহ শিক্ষক কৰ্মচাৰী বিদ্যালয়সমূহলৈ যায় বা তেওঁলোকে এই পথেৰে যাবলগীয়া হয়, এই মাৰণাৱেৰে যাবলগীয়া হয়, আৰু বিভিন্নজন ব্যক্তি আছে, 16খন গাঁও আছে, 2500 ভোট আছে, আজিলৈকে দলংখন দিব নোৱাৰিলে স্কুলীয়া ল'ৰা ছোৱালী সময় নাপায় যাবলৈ, আৰু এইটো নাৱনৈয়া হ'লে কোনো সুবিধা নাই যাতায়াতৰ, আৰু মানে বহুত কষ্ট হৈছে, সৰু নাও মাও দুখন দিছে, কেতিয়াবা নাও বুৰিবলৈও সমস্যা হৈ আছে, সেইগুণে গভৰ্ণমেণ্টক আমি অতি সোনকালে ইয়াত পকা দলংখন দিবলৈ আমি 18খন গাঁৱে অনুৰোধ জনাইছোঁ। ধন্যবাদ। এনেদৰে আচলতে বিপদ সংকুল যাতায়াত কৰিবলগীয়া হয় প্ৰত্যেক দিনাই ভকত চাপৰিবাসীৰ ৰাইজে, আৰু প্ৰায় 16-17খন গাঁৱৰ ৰাইজে এনেদৰে দৈনন্দিন যিহেতু সমস্যাৰ সমূহৰ সৈতে যুঁজি এনেদৰে দৈনন্দিন পাৰ হৈ আহিছে। আৰু যিখন দলং ভাগি গৈছিলে সেই দলংখনৰ ইতিমধ্যে ভগ্নাংশেষ ইয়াতে দেখিবলৈ পাব। ইয়াৰ সমান্তৰালভাৱে ভকত চাপৰিবাসীৰ ৰাইজে এনেদৰে খহনীয়া যাতায়াত যোগাযোগৰ ক্ষেত্ৰত বিভিন্ন সময়ত এনেদৰে সমস্যাৰ সন্মুখীন হৈ